নমস্কাৰ, আজিৰ এই ভিডিঅ'ত প্ৰাচীন ভাৰতৰ ওপৰত কেইটামান প্ৰশ্ন আলোচনা কৰিবলৈ লৈছোঁ। প্ৰথম প্ৰশ্ন, হৰপ্পা সভ্যতাৰ আনটো নাম কি? সিন্ধু উপত্যকাৰ সভ্যতা। দ্বিতীয় প্ৰশ্ন, আৰ্যসকল ভাৰতলৈ কেতিয়া আহিছিল? খ্ৰীষ্টপূৰ্ব 2015ৰ মাজত। নেক্সট প্ৰশ্ন, আৰ্যসকলে প্ৰৱৰ্তন কৰা সমাজৰ চাৰিটা শ্ৰেণী কি কি? ব্ৰাহ্মণ, ক্ষত্ৰিয়, বৈশ্য আৰু শূদ্ৰ। নেক্সট প্ৰশ্ন, মগধ সাম্ৰাজ্যৰ প্ৰতিষ্ঠাপক কোন? ৰজা বিম্বিছাৰ। কুৱেশ্যন নম্বৰ 5, চন্দ্ৰগুপ্ত মৌৰ্য কেতিয়া মগধৰ শাসনভাৰ গ্ৰহণ কৰে? খ্ৰীষ্টপূৰ্ব 321। নেক্সট কুৱেশ্যন নম্বৰ 6, আলেকজেণ্ডাৰে কেতিয়া ভাৰত আক্ৰমণ কৰিছিল আৰু তেওঁ কোন দেশৰ লোক আছিল? শুদ্ধ উত্তৰ, খ্ৰীষ্টপূৰ্ব 327 আৰু তেওঁ মেচিডোনিয়াৰ লোক আছিল। নেক্সট কুৱেশ্যন নম্বৰ 7, শ্ৰেষ্ঠ মৌৰ্য ৰজা হিচাপে কাক স্বীকৃতি দিয়া হৈছিল? চন্দ্ৰগুপ্ত মৌৰ্য। কুৱেশ্যন নম্বৰ 8, ভাৰতবৰ্ষৰ প্ৰথমজন ঐতিহাসিক সম্ৰাট হিচাপে কোনজন প্ৰাচীন ভাৰতৰ ৰজাক বিবেচনা কৰা হয়? আৰু শুদ্ধ উত্তৰ, চন্দ্ৰগুপ্ত মৌৰ্য। নেক্সট কুৱেশ্যন নম্বৰ 9, চাণক্যক চন্দ্ৰগুপ্ত মৌৰ্যৰ গুৰু হিচাপে বিবেচনা কৰা হয়। চাণক্য প্ৰণয়ন কৰা বিখ্যাত গ্ৰন্থখনৰ নাম কি? শুদ্ধ উত্তৰ, অৰ্থশাস্ত্ৰ। নেক্সট কুৱেশ্যন নম্বৰ 10লৈকে কৈছোঁ, চন্দ্ৰগুপ্ত ৰাজসভা ভ্ৰমণ কৰা গ্ৰীক ৰাষ্ট্ৰটোজনৰ নাম কি? মেগাষ্টেনিছ। কুৱেশ্যন নম্বৰ 11, অশোকে কেতিয়া কলিংগ আক্ৰমণ কৰিছিল? খ্ৰীষ্টপূৰ্ব 261। নেক্সট কুৱেশ্যন, কলিংগ যুদ্ধই অশোকক বুদ্ধ ধৰ্মৰ প্ৰতি অনুপ্ৰাণিত কৰিছিল আৰু কোনজন ব্যক্তিয়ে অশোকক বুদ্ধ ধৰ্মত অন্তৰ্ভুক্ত কৰিছিল? শুদ্ধ উত্তৰ, উপগুপ্ত। নেক্সট কুৱেশ্যন নম্বৰ 13, গুপ্তবংশৰ শাসনকালত মগধৰ ৰাজধানী কি আছিল? পাটলিপুত্ৰ। নেক্সট কুৱেশ্যন নম্বৰ 14লৈ গৈছোঁ, মৌৰ্য সাম্ৰাজ্যৰ প্ৰতিষ্ঠাপক কোন? চন্দ্ৰগুপ্ত মৌৰ্য। কুৱেশ্যন নম্বৰ 15, অশোকৰ শিলালিপি আৰু তাম্ৰলিপি ভাৰতবৰ্ষৰ 45খন ঠাইত পোৱা গৈছে। এই শিলালিপিবোৰ কি ভাষাত লিখা হৈছিল বা লিখা হৈছে? প্ৰাকৃত। কুৱেশ্যন নম্বৰ 16, কোনজন ৰাজবংশই শকাব্দৰ প্ৰচলন কৰিছিল? শুদ্ধ উত্তৰ, কনিষ্ক। কোনটো বংশৰ লোক আছিল? কুষাণ বংশৰ। নেক্সট কুৱেশ্যন নম্বৰ 18, সামৰিক অভিযানকাৰী আৰু বিজেতা হিচাপে খ্যাত গুপ্তবংশৰ ৰজাজনৰ নাম কি? সমুদ্ৰগুপ্ত। ভাৰতৰ নেপোলিয়ন বুলি কাক জনা যায়? সমুদ্ৰগুপ্ত। নেক্সট কুৱেশ্যন নম্বৰ 20, ভাৰত বুৰঞ্জীত কোনটো যুগক সোণালী যুগ আখ্যা দিয়া হয়? গুপ্ত যুগক। নেক্সট কুৱেশ্যন নম্বৰ 21, গুপ্ত যুগৰ বিখ্যাত গুহাচিত্ৰৰ নাম কি? শুদ্ধ উত্তৰ, অজন্তা গুহাচিত্ৰ। নেক্সট কুৱেশ্যন নম্বৰ 22, ভাৰতবৰ্ষৰ প্ৰাচীনতম ৰাজবংশটো কি? শুদ্ধ উত্তৰ, মৌৰ্য বংশ। বিক্ৰমাদিত্য উপাধি কোনে গ্ৰহণ কৰিছিল? দ্বিতীয় চন্দ্ৰগুপ্ত। কুৱেশ্যন নম্বৰ 24, চীন দেশৰ কোনজন পৰিব্ৰাজকে হৰ্ষবৰ্ধনৰ ৰাজত্বকালত ভাৰত ভ্ৰমণ কৰিছিল? হিউৱেনচাং। কুৱেশ্যন নম্বৰ 25, ভাৰতৰ কোনখন প্ৰাচীন বিশ্ববিদ্যালয়ক বিশ্বৰ প্ৰথম আৱাসিক আন্তঃৰাষ্ট্ৰীয় বিশ্ববিদ্যালয় হিচাপে বিবেচনা কৰা হয়? শুদ্ধ উত্তৰ, নালন্দা বিশ্ববিদ্যালয়। ভাৰত বুৰঞ্জী কোনটো যুগক হিন্দু নৱজাগৰণ বুলি কোৱা হয়? গুপ্ত যুগক। কুৱেশ্যন নম্বৰ 27, ইংলেণ্ডলৈ গৈ সম্ৰাটৰ মকৰ্দমাৰ হৈ ওকালতি কৰাৰ কাৰণে দিল্লীৰ মোগল সম্ৰাটে ৰাজা ৰামমোহন ৰায়ক এটি পুৰস্কাৰ দিছিল আৰু পুৰস্কাৰটো কি আছিল? তেওঁক ৰাজা উপাধি প্ৰদান কৰিছিল। পল্লৱ বংশৰ প্ৰতিষ্ঠাপক কোন আছিল? সিমহা বিষ্ণু। কুৱেশ্যন নম্বৰ 29, পাল বংশৰ প্ৰতিষ্ঠাপকৰ নাম কি? পাল ৰজাসকলে ৰাজধানী প্ৰতিষ্ঠা কৰা ঠাইখনৰ নাম কি? শুদ্ধ উত্তৰ, ৰাজা গোপাল আৰু ৰাজধানী মুদগাগিৰিত প্ৰতিষ্ঠা কৰিছিল। কুৱেশ্যন নম্বৰ 30, কোন চনত গৌতম বুদ্ধৰ মৃত্যু হৈছিল? খ্ৰীষ্টপূৰ্ব 487। কুৱেশ্যন নম্বৰ 31, মহামতী আকবৰৰ ৰাজত্বকালত কোনে পাৰ্চী ভাষাক মোগল সাম্ৰাজ্যৰ শাসকীয় ভাষা হিচাপে ঘোষণা কৰিছিল? শুদ্ধ উত্তৰ, ৰাজা তদৰমল। কুৱেশ্যন নম্বৰ 32, ভাৰতত কেতিয়া বিক্ৰমী যুগ আৰম্ভ হয়? খ্ৰীষ্টপূৰ্ব 851। নেক্সট কুৱেশ্যন নম্বৰ 33, কোন শতিকাত সমুদ্ৰগুপ্তই ৰাজত্ব কৰিছিল? চতুৰ্থ শতিকাত। কুৱেশ্যন নম্বৰ 34, কোনটো বংশৰ ৰাজত্বকালত ভাৰতত পোনপ্ৰথমবাৰৰ বাবে সোণৰ মুদ্ৰা প্ৰচলন হৈছিল? গুপ্ত বংশত। কুৱেশ্যন নম্বৰ 35, চন্দ্ৰগুপ্ত মৌৰ্যই কোনজন গ্ৰীক শাসকক পৰাজিত কৰিছিল? চেলিউকছ। কুৱেশ্যন নম্বৰ 36, গৌতম বুদ্ধই সৰ্বপ্ৰথম
ধৰ্মোপদেশমূলক বক্তৃতা ক'ত ধৰ্মোপদেশমূলক বক্তৃতা ক'ত প্ৰদান কৰিছিল সাৰনাথ। কুৱেশ্যন নম্বৰ 37, সিন্ধু উপত্যকাৰ সভ্যতা ধ্বংস হোৱাৰ প্ৰধান কাৰণ কি আছিল? বানপানী আৰু ধুমুহা। হিন্দ শব্দটো ক'ৰ পৰা উৎপত্তি হৈছে? সিন্ধু নদীৰ পৰা। কুৱেশ্যন নম্বৰ 39, দেৱনাগিৰী লিপিৰ ব্যৱহাৰ কৰা ভাৰতৰ চৰকাৰী ভাষাকেইটা কি কি? বড়ো, ডগ্ৰী, হিন্দী, কংকনী, মাৰাঠী, নেপালী, সংস্কৃত। ভাৰতৰ ইতিহাসত কোনজন শাসকক অমিত্ৰঘাট অৰ্থাৎ শত্ৰু নিধক হিচাপে জনা যায়? বিন্দুসাৰ। মহেঞ্জোদাৰো ক'ত অৱস্থিত? সিন্ধু প্ৰদেশ অৰ্থাৎ আজিৰ ডেটত পাকিস্তান। নেক্সট কুৱেশ্যন নম্বৰ 42, গুপ্তবংশৰ শাসনকালত কোন ধৰ্মই অধিক প্ৰভাৱ বিস্তাৰ কৰিছিল? চ শুদ্ধ উত্তৰ